প্ৰকাশ পালে কালপুৰুষ পূৰ্ণাংগ পঞ্জিকা। অসমৰ বিষয়ে কি কৈছে, চৰকাৰৰ বিষয়ে কি কৈছে পূৰ্ণাংগ পঞ্জিকাই, জানিবলৈ চাওক আপোনালোকৰ প্ৰিয় চেনেল বিভিন্ন। অসমৰ ভাগ্যচক্ৰ, তাৰ আগে জানি লওক আগন্তুক অসমীয়া নতুন বছৰৰ ৰজা, মন্ত্ৰী, জলাধিপতি আৰু শস্যাধিপতিৰ বিষয়ে। হয়, আগন্তুক নতুন বছৰৰ ৰজা হ'ব বুধ, মন্ত্ৰী হ'ব শনি, লগতে জলাধিপতি হ'ব মংগল আৰু শস্যাধিপতি হ'ব শুক্ৰ। চন্দ্ৰ কেতুযুক্ত হোৱাৰ বাবে ৰাজ্যখনত বিভিন্ন ব্যাধি, দুৰ্যোগ, দুৰ্ঘটনা আদিয়ে জনগণৰ বিস্তৰ ক্ষতি আৰু প্ৰাণহানিৰ যোগ। কেতুৰ প্ৰভাৱত দেশৰ বহু গোপন শত্ৰুৱে কুটাঘাতমূলক কাম কৰিব পাৰে বুলি পঞ্জিকাই ভৱিষ্যৎবাণী কৰিছে। সপ্তমত মংগল থকাৰ বাবে ৰাজ্যখনত ব্যৱসায় বাণিজ্য, আমদানি ৰপ্তানিৰ ক্ষেত্ৰত সুদূৰ প্ৰভাৱ পৰিব বুলি তথ্যত প্ৰকাশ কৰিছে। শনিৰ প্ৰভাৱত ৰাজ্যত ভুল বুজাবুজি, গৃহ অশান্তি, বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত মতানৈক্য আহিলেও চৰকাৰে আইন শৃংখলা বজাই ৰখাত সক্ষম হ'ব, লগতে সফলো হ'ব। অসমৰ ভাগ্যস্থানত বুধ নিশ্চস্থ হৈ অৱস্থান কৰাত চৰকাৰৰ কাম কাৰ্যত বিভিন্ন জাতি জনগোষ্ঠী, জনসাধাৰণ, ৰাজনৈতিক দল আদিয়ে বিক্ষোভ প্ৰদৰ্শন কৰি থাকিব। আনহাতে বৃহস্পতিৰ বাবে চৰকাৰে যিমানেই কল্যাণমুখী কাম নকৰক কিয়, কিছু পৰিমাণে বাধা আহিব বুলি পঞ্জিকাত প্ৰকাশ হৈছে। আগন্তুক দিনত হত্যালীলা, কল্যাণমুখী কাম ধ্বংস, চুৰি, ডকাইতি, বলৎকাৰ, কুটাঘাতমূলক কাৰ্য আদিক চৰকাৰে কঠোৰ হাতেৰে দমন কৰিব বুলি তথ্যত কোৱা গৈছে। অসমৰ বাবে অসমীয়া নতুন বছৰটো অতি শুভ, চৰকাৰে বিভিন্ন দিশত ৰাজবৃদ্ধি কৰিব। শুক্ৰৰ প্ৰভাৱত চৰকাৰে পৰ্যটন, পৰিবহণ, শিক্ষা, শিল্পকলা, গৱেষণা, কাৰিকৰী শিক্ষা, স্ত্ৰী শিক্ষা উন্নয়নৰ বাবে অধিক মনোনিৱেশ কৰিব। মংগল অশুভ প্ৰভাৱত থকাৰ বাবে আহাৰ মাহৰ পৰা ভাদ মাহৰ ভিতৰত কোনো ৰাজনৈতিক নেতাৰ ভয়ংকৰ দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে। ৰাহুৰ প্ৰভাৱত আগন্তুক বৰ্ষত সংখ্যালঘু আৰু বিভিন্ন জনগোষ্ঠী লোকে অধিক ৰাজসাহায্য লাভ কৰিব। লগতে অসমত এটি নতুন ৰাজনৈতিক দল জন্ম হোৱাৰ পূৰা সম্ভাৱনা দেখা দিছে পঞ্জিকাত। অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শপত গ্ৰহণ লোৱা সময়টোলৈ চাই গণনাত ওলাইছে চৰকাৰখনে গুৰুস্থানীয় ব্যক্তি, দেশৰ শিল্পী, সাহিত্যিক, সমালোচক আদি গণ্যমান্য ব্যক্তিৰ পৰা অসুবিধা পাই থাকিব। অৱশ্যে চৰকাৰে কম সময়তে ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ব, কিন্তু লগ্নপতি শনি আৰু মংগলৰ দ্বাৰা পূৰ্ণ দৃষ্টি হোৱাত চৰকাৰখনৰ কোনো মন্ত্ৰীৰ পদত্যাগ অথবা মন্ত্ৰীসভাৰ পৰা অপসাৰিত হোৱাৰ যোগ আছে। আজিলৈ ইমানেই, পিছৰ প্ৰতিবেদন চাই থাকিবলৈ চেনেল বিভিন্ন ফ'ল' কৰক। বিপুল মজুমদাৰ, গুৱাহাটী।